Hello everyone, swagatam janai su moi channel or aneta video loi akha koru sokolu bhale ase aji apnalokol loi aisu eta khub stylish video please video tu last loke sai thakibo aru etia beshi deri kotha na paru bolo video tu arambho koru প্রথমতে আমি এনেকৈ এটা পেটিকোট বা এনেকৈ আমি এনেকৈ ধৰণৰ ৰাউণ্ড এটা স্কার্ট এনেকৈ পিন্ধিলোঁ আৰু তাৰ পিছতে মই পিন্ধিছোঁ এটা হাত দীঘল টিছ আৰু এই হাইখন মই এনেকৈ প্ৰথমতে দেখিছোঁ এনেকৈ এটা মই গাঁঠি মাৰিলোঁ প্ৰথমৰ জন্তু মূৰ তাত সেই আমি এনেকৈ গাঁঠি এটা মাৰিলোঁ ইয়া দেখিছে এনেকৈ মই গাঁঠি মাৰিলোঁ এই গাঁঠিটো মাৰিলে আমাৰ বহুত সেফটি হৈ থাকে তো বহুত এটো আমাৰ সুবিধা হয় তো হেতু কাৰণে একেবাৰে মই পাছফালে এনেকৈ মই খুচিলোঁ ধুনীয়াকৈ আৰু তাৰ পিছতে আমাৰ এই শাড়ীখনৰ প্ৰথম ভাগৰ পৰা তেনেকৈ এটা এটা ধুনীয়াকৈ আমি কোচ দি যাম ধুনীয়াকৈ এটা এটা এনেকৈ আমি পেজ বনাই যাম আৰু মন কৰিব যাতে পেজবোৰ সববোৰ একেবাৰে সমান সমান হয় আপোনালোকে যদি স্কার্টটো গ্ৰীণ কালাৰ মানে যেনেকুৱা কালাৰৰ শাড়ী পিন্ধে তেনেকুৱা কালাৰৰ যদি আপোনালোকে স্কার্টটো পিন্ধে তেতিয়া আৰু ভাল মই গ্ৰীণ কালাৰ তেনেকুৱা মোৰ নাছিলে তো সেইকাৰণে মই এইটোতে কাম চলালোঁ তো সেইকাৰণে আপোনালোকৰ যেনেকুৱা সুবিধা হয় তেনেকুৱাতে আপোনালোকে কৰিব পাৰে তো এনেকৈ মই ধুনীয়াকৈ সমান সমান গেপছত এনেকৈ এটা এটা পেজ বনাই লৈছোঁ ইয়া দেখিছে আমি এনেকৈ চাৰিওফালে এনেকৈ প্লেট বনাই ল'লোঁ আৰু যদি এনেকৈ আগফালে হৈ যোৱাৰ লগে লগে আমি স্কার্টটো এনেকৈ ঘূৰাই পেলাই আমি ধুনীয়াকৈ কমফৰ্টেবলি এনেকৈ প্লেটছ বনাই ল'ব পাৰোঁ আৰু তাৰপাছতে আমি এনেকৈ আগলৈ ঘূৰাই দিম তেতিয়া আমাৰ আগফালে ধুনীয়াকৈ কুৰ্তিকেইটা ধুনীয়াকৈ হৈ যাব আৰু তাৰপাছতে আমি এনেকৈ আচলটো এনেকৈ পথালিকে লৈ চাই ল'ব দুহাতমান এনেকৈ হাতটো দুহাততকৈ অলপমান বেছিকৈ ৰাখি আমি এনেকৈ কোচ দুজাপ কৰি ল'ম আৰু তাৰপাছতে এনেকৈ সমান কৰি দেখিছে একেবাৰে সমানকৈ ল'ব তেতিয়া আমাৰ ডিজাইনটো দিবৰ বাবে সুবিধা হ'ব
এনেকৈ আমি পাঁচফালে সমানকৈ দুইটা চাইডে ৰাখি ল'ম আৰু তাৰপিছতে পাঁচফালে আমি এটা পিং দি পেলাই ধুনীয়াকৈ মাৰি ল'ম। দেখিছে তেনেকৈ আমি পাঁচফালে এনেকৈ পিং এটা ধুনীয়াকৈ মাৰি ল'লোঁ আৰু তাৰপিছতে আগফালে আমি এনেকৈ দুটা ৱাচকোট বনাই ল'ম। দেখিছে এটা ধুনীয়াকৈ ৱাচকোট হৈ গৈছে, দুটা ৱাচকোট আৰু আমি এনেকৈ তলৰ পাৰিটো এনেকৈ ঘূৰাই পেলাই নিজে মিলাই অলপমান এনেকৈ আমি পিং এটা মাৰি ল'ম ইয়াতে। দেখিছে এনেকৈ আমি ধুনীয়াকৈ মিলাই ল'ম আৰু তাৰপিছতে আমি এটা ইয়াতে পিং মাৰিম। আৰু এনেকৈ তলৰ ৱাচকোটটো হৈ যোৱাৰ পাছত আমি ওপৰৰ পাৰিটো ধুনীয়াকৈ মিলাই ল'ম। যিটো দেখিছে এটা দুটা ৱাচকোট থকা নিচিনা ডিজাইনটো হৈছেগৈ আৰু একেবাৰে ধৰিব নোৱাৰে যে এইখন আপুনি এখন শাৰীৰ পৰা পিন্ধিছে আৰু দেখিছে কিমান এটা ধুনীয়া ডিজাইন হয়গৈ। আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব এনেকৈ পাৰিবোৰ আৰু তাৰপিছতে এনেকৈ সবফালে মিলাই লোৱাৰ পিছত আমি আৰু এনেকৈ আমি কমৰ বেণ্ড এডাল মাৰি ল'ম, তেতিয়া আমাৰ ধুনীয়াকৈ ফিটিং হৈ যাব ষ্টাইলটো। তো এনেকৈ আপোনালোকে যেনেকুৱা মন যায় তেনেকুৱা কমৰ বেণ্ড বা বেল মাৰিব পাৰে। মই এনেকৈ কমাণ্ড মাৰি পেলাই ধুনীয়াকৈ ফিটিং কৰি ল'ম আৰু তেতিয়া আমাৰ ষ্টাইলটো বেছিকৈ ধুনীয়াকৈ ওলায়। আৰু তাৰপাছতে আমি এনেকৈ চব ঠিক কৰি লৈ পেলাই তো এয়া হৈ গ'ল আমাৰ ফাইনেল লুক। দেখিছে ইয়াৰ লগত আপোনালোকে শ্লিভলেছ ব্লাউজো পিন্ধিব পাৰে বা স্পৰ্টিঙো পিন্ধিব পাৰে, আপোনালোকে যেনেকুৱা মন যায় তেনেকুৱা পিন্ধিব পাৰে। তো মই হাত দীঘল ব্লাউজ পিন্ধিছোঁ, তো আপোনালোকৰ যেনেকুৱা ভাল লাগে তেনেকুৱা পিন্ধিব পাৰে। তো দেখিছে পাছফালৰ পৰা এনেকুৱা হৈ দেখিবৰ বাবে আৰু আগফালৰ পৰা এনেকুৱা আপোনালোকে ধৰিব পাৰিছেই নিশ্চয় কিমান এটা ধুনীয়া ষ্টাইল হয় কি। আৰু আপোনালোকে যেতিয়া এনেকুৱা এটা ষ্টাইল কৰি বিয়া খাবলৈ যাব বা কিবা এটা পাৰ্টিলৈ যাব আপোনালোকক নিশ্চয় সকলোৱে ঘূৰি চাব বা কিনো পিন্ধিছে বা কেনেকৈনো পিন্ধিছে সকলোৱে নিশ্চয় চাব। তো আপোনালোকে এবাৰমান ট্ৰাই কৰি চাবচোন এনেকৈ পিন্ধিগৈ। থেংক ইউ ছ' মাছ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ বাবে। আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। যদি ভাল পায় প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে এনেকুৱা ধৰণৰ বিভিন্ন ষ্টাইলিছ ডিজাইনিং ভিডিঅ'সমূহ আপোনালোকে অতি সোনকালে পাই থাকে। তো আজিলৈ বাই বাই।